ছাত্রছাত্ৰীসকল, তোমালোকৰ লগত অহাকালি অৰ্থাৎ 29 এপ্ৰিলত আহিব লগা সম্ভাব্য কেইটামান অংক আলোচনা কৰিম। গতিকে ভিডিঅ'টি বহুত গুৰুত্বপূৰ্ণ হ'ব, গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা আৰু যিসকল নতুনকৈ আহিছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। এতিয়া আমি পোনপ্ৰথম আমি অংকটোলৈ যাওঁ। প্ৰথম অংকটো কি দিছে, 9 ভাগৰ 2, 3 ভাগৰ 4 আৰু 18 ভাগৰ 6 যোগফল উলিয়াব লাগে, এইকেইটা যোগফল। গতিকে এইকেইটা যোগফল উলিয়াব হ'লে ইহঁতৰ কি কৰিব লাগিব, ল সাগু উলিয়াই ল'ব লাগিব। তে ল সাগুটো আমি চাওঁ কিমান, 9, 3, 18 ল সাগু উলিওৱা। 3 যাব 3 বাৰ এবাৰ 3 6 বাৰ, আকৌ 3 যাব 3 এবাৰ, 1 নামি আহিল 3 2 বাৰ, তে কিমান হ'ল, 3 3 9 9 18, ল সাগু কিমান, 18। গতিকে ল সাগু যিহেতু ইয়াৰ 18, গতিকে যোগফলটো এইটোৱে হ'ব যোগফল ইয়াৰ, নহয় জানো। গতিকে আমি আৰু যোগ কৰি থাকিব নালাগে, এচোৱাচোন আমি যোগ কৰিম এতিয়া 18, 9 ভাগৰ 2 যোগ 3 ভাগৰ 4 যোগ 18 ভাগৰ 6, এতিয়া যোগ কৰা, 18 ল সাগু ওলাল, এতিয়া 18 ল সাগু ওলাল, 9 2 যায় 2 2 গুণ 4 যোগ 3 6 বাৰ কেইবাৰ 3 3 6 বাৰ 6 4 গুণ 24, 2 24 প্লাছ এইটো 6, গতিকে এবাৰ কি হ'ল, 18, আচ্ছা এইটো নহ'বও পাৰে দেই, চাবা 18, এতিয়া 24 28 28 আৰু 6 কিমান, 6 14 4 কৰিব 1, তাৰপিছত কিমান হ'ল, 2 1 3 34 হ'ল। গতিকে এতিয়া কিমান হ'ল, এতিয়া ইয়াক আমি কি কৰিব লাগিব, আকৌ 34 8 6 8 14 4 কৰিব 1 2 1 3, এতিয়া আমি ইয়াক কটাকুটি কৰিম, এতিয়া 2 কাটিলে 9 বাৰ 2 কাটিলে ইয়াত 14 7 বাৰ 9 ভাগৰ 17, এইটো 9 ভাগৰ 17, এইটো 9 ভাগৰ 17, এইটো 9 ভাগৰ 17টোহে উত্তৰ শুদ্ধ হ'ব, এইটো নহয়, গম পাইছানে। এইটো এতিয়া আমি তাৰপিছতে পিছৰ অংকটোলৈ যাওঁ। পিছৰ অংকটো আমাক কি কৈছে চোৱা, পিছৰ অংকটো আমি মনতে উলিয়াম, কৈ নাচাওঁ, 17 ভাগৰ 5 17 ভাগৰ 9 17 ভাগৰ 8 17 ভাগৰ 4 10, ঊৰ্ধ্বক্ৰমত সজা, ঊৰ্ধ্বক্ৰম মানে হ'ল সৰুৰ পৰা ডাঙৰলৈ, সৰুৰ পৰা ডাঙৰলৈ। এতিয়া আমি এটা কথা মনত ৰাখিম, যেতিয়া হৰকেইটা একেই হয় তেতিয়া লবকেইটা সৰুৰ পৰা ডাঙৰলৈ সজাই দিলেই হৈ গ'ল, গম পাইছানে, হৰকেইটা একেই হয় নহয়, হয়। গতিকে তেতিয়া আমি সৰু ডাঙৰটো চাবলৈ হ'লে লবকেইটালৈ আমি চাম, এতিয়া লবকেইটা সৰু কোনটো, 5 মানে 17 ভাগৰ 5, তাৰপিছত আহিলে 8 17 ভাগৰ 8, তাৰপিছত আহিলে 17 ভাগৰ 9টো, তাৰপিছত আহিলে 17 ভাগৰ 10টো, ইয়াত চোৱাচোন সৰুৰ পৰা ডাঙৰলৈ সজাই দিছোঁ লবকেইটা। হৰ যদি একে থাকে তেতিয়াহে সেইটো মনত ৰাখিব, গতিকে 17 ভাগৰ 5 17 ভাগৰ 5 17 ভাগৰ 8 17 ভাগৰ 9 17 ভাগৰ 10, মানে 4টো ইয়াৰ শুদ্ধ উত্তৰ। তাৰ পিছৰ অংকটোলৈ যাওঁ, পিছৰ অংকটো কি কৈছে, 2 সমষ্টিৰ 2 ভাগৰ 1 আমি পাতি লওঁ, কি কৈছে, 3 নম্বৰ, আমি আগতে পাতি লওঁ, 2 সমষ্টিৰ 2 ভাগৰ 1 পূৰণ 3 সমষ্টিৰ 3 ভাগৰ 1 পূৰণ 4 সমষ্টিৰ 4 ভাগৰ 1, ইহঁতৰ মান উলিয়াব দিছে, গতিকে আমি ইয়াক অপকৃতলৈ লৈ যাওঁ, 2 2 গুণ 4 1 5 2 ভাগৰ 5 পূৰণ 3 3 9 1 10 3 ভাগৰ 10 পূৰণ 4 4 16 1 7, এটা গতিকে আমি 2 কাটি দিওঁ 2 1 বাৰ 2 1 5 বাৰ, হ'ল। তাৰপিছত আৰু কাটাকুটি যায় নেকি, নাযায়, 3 নাযায় বা 4 নাযায়, গতিকে ইয়াক পূৰণ কৰি থৈ দিওঁ, 3 4 গুণ 12, ইয়াত 12, তাৰপিছত ইয়াত হ'ল 5 5 গুণ 25 আৰু 17, 25 আৰু 17, এই দুটা 5 5 গুণ 25 আৰু 17, 7 5 গুণ 35 আৰু 5 সকলিব 3,
সাত দুগুণ চৈধ্য সোতৰ, এক পাঁচ গুণ পাঁচ, এক দুগুণ দুই, পাঁচ সাতে পাঁচে বাৰ, দুই কৰিব এক, দুই একে তিনি একে চাৰি, ফ'ৰ টু ফাইভ। এতিয়া ইয়াৰ উত্তৰটো কেনেকুৱা দিছে চোৱা, এতিয়া বাৰ ভাগৰটো আছে নহয় বাৰু, এইটো হ'ব পাৰে। তাৰপিছত এইটো কাটাকৈ যাইছে নেকি চাওঁ, এইটো তিনিয়ে যায়, গতিকে এইটো তিনিয়ে যায় নেকি চাওঁ, পাইছে ন দহ এঘাৰ নাযায়, গতিকে ইয়াত মিশ্ৰত উলিয়াব লাগিব। বাৰ পঁয়ত্ৰিছ গুণ ন, ইয়াতে পঁয়ত্ৰিছ গুণ কৰিছে, বাৰ পঁয়ত্ৰিছ থাৰ্টি ফাইভ, দুই পাঁচ গুণ দহ শূন্য কৰিব এক, দুই তিনি গুণ ছয় একে সাত, এক পাঁচ গুণ পাঁচ, এক তিনি গুণ তিনি শূন্য, সাত পাঁচ বাৰ, দুই কৰিব এক, তিনি একে চাৰি, চাৰিশ বিছ, এই চাৰিশ বিছ, পাঁচ এটা ৰ'ব বাকী, গতিকে এইটোৱে হ'ব উত্তৰ। এতিয়া চোৱা বাৰ পঁয়ত্ৰিছ সমস্ত পাঁচ, পাঁচ বাকী ৰয়, এইটো চাৰিশ বিছ হয়, গতিকে চাৰিশ পঁচিছ আছে এইটো। ইয়াৰ উত্তৰটো এতিয়া আমাৰ কি পালোঁ, আমাৰ চাৰিটো। এতিয়া আমি তাৰ পিছৰ অংকটো লৈ যাম, পিছৰ অংকটো আমাক কি কৈছে, যোগ কৰা, এইটো চাৰি নম্বৰটো, ওৱান চৰি নাইন পইণ্ট নাইন নাইন নাইন। তাৰপিছত দশমিকৰ তলত যোগ কৰিবলৈ হ'লে সদায় দশমিকৰ তলত দশমিক, বিয়োগ কৰিবলৈ হ'লে দশমিকৰ তলত দশমিক, বহাই লোৱা, এইটো কিমান হ'ল, ওৱান পইণ্ট ওৱান ওৱান ওৱান, যোগ কৰি দিয়া, নয়কে দহ শূন্য কৰিব এক, নয়কে দহে একে এঘাৰ এক কৰিব এক, তাৰপিছত নয়কে দহ দহেকৈ এঘাৰ এক কৰিব এক, দশমিকৰ দশমিক বহাই দিলে, এক উকলি আছে কিন্তু, নয়কে দহ দহেকৈ এঘাৰ, এইটো তাৰপিছত এঘাৰ দশমিক এক এক, এঘাৰ এঘাৰ দশমিক এক এক, এইটো উত্তৰ। ইয়াত শূন্য এটা বহাই ল'ব পাৰি, এইটো উত্তৰটো চাৰি নম্বৰটো, উত্তৰটো কোনটো, চাৰি নম্বৰটো, এইটো। তাৰপিছততো যাওঁ পূৰণফল, তাৰপিছতো কি কৈছে, পাঁচ নম্বৰটো কি কৈছে, এইটো পূৰণফল, গতিকে ডাঙৰটো আমি আগতে পাতি লওঁ, শূন্য দশমিক শূন্য ছয়, তাৰপিছত এইটো কি হ'ল, দশমিকত পেলাই ল'ব নালাগে কিন্তু, দশমিকতৰ দশমিক পূৰণত শূন্য ছয়। এতিয়া এটা কথা মনত ৰাখা, এইখিনি দশমিক আছিলে, আৰু এইটো এটা কথা মনত ৰাখিলে হ'ল তোমালোকে, দশমিক তিনিটা নহয়, উত্তৰটো তিনিঘৰ আগত দশমিক হ'ব, উত্তৰটোত তিনিঘৰ আগত দশমিক হ'ব, গতিকে উত্তৰটো তিনিঘৰ আগত দশমিক থকা সংখ্যা কোনটো, এইটো, গতিকে আমি কৰি চাওঁ, ছয় ছয়গুণ ছয়ত্ৰিছৰ ছয় কৰিব তিনি, ছয় শূন্য শূন্য তিনিটো বহি গ'ল, ছয় শূন্য শূন্য এইটো নালাগে পাতিবলৈ, আৰু শূন্য পূৰণ কৰিলে এইটো কি হ'ব, শূন্য বহি গৈ থাকিব। এতিয়া উত্তৰটোৰ আগত কেইটা আগত দশমিক, এক দুই তিনি, তিনিটা আগত দশমিক, গতিকে এটা শূন্য পাতি দি দিলোঁ, সেইটো দশমিক শূন্য তিনি ছয়, এইটো আমি মনতে উলিয়াব পাৰিম, এনেকৈ তিনিঘৰ আগত দশমিক হ'ব, গতিকে উত্তৰটো তিনিঘৰ আগত দশমিক থকা এইটো আছে, নহয় জানো, আৰু ছয়ত্ৰিছ হ'ব, সেইটো। তাৰপিছতো চোৱা সমতল ভগ্নাংশ উলিয়াব লাগে, সমতল ভগ্নাংশ এক সমস্ত দুই পাঁচ, এতিয়া ইয়াক আমি ভগ্নাংশ নিলে কিমান হ'ব, এশ ভাগৰ, মানে এক দি দশমিকৰ পিছত দুটা আছে, দুটা শূন্য, এক দুই পাঁচ হ'ল, গতিকে এতিয়া পঁচিছে কৰা, পঁচিছে পঁচিছে এশত চাৰিবাৰ আৰু পঁচিছ পাঁচবাৰ, পঁচিছ পাঁচবাৰ পঁচিছ চাৰিবাৰ, গতিকে কিমান হ'ল, চাৰি ভাগৰ পাঁচ, নহয় জানো, তাৰপিছত কি হ'ব, চাৰি এবাৰ চাৰি এগুণ এক সমস্ত চাৰি ভাগৰ এক, চাৰি এগুণ চাৰি একে পাঁচ, এক সমস্ত চাৰি ভাগৰ এক, এইটো উত্তৰ। তাৰপিছতলৈ যাওঁ, পিছতো কৈছে কোনটো মৌলিক সংখ্যা, এতিয়া কোনটো মৌলিক সংখ্যা সুধিছে, বাইছটো দুইয়ে হৰণ যায়, নটো তিনিয়ে হৰণ যায়, একাৱন্নটো তিনিয়ে হৰণ যায়, পাঁচকৈ ছয় তিনিয়ে যায়, গতিকে এইকেইটা যৌগিক, তেইছটো মৌলিক, তেইছটো কি হ'ল, মৌলিক, গতিকে এইকেইটা অংক তোমালোকৰ লগত আলোচনা কৰিলোঁ, কাইলৈ পৰীক্ষা, গতিকে তোমালোকে খুব সুন্দৰভাৱে পৰীক্ষা দিবা তাৰে কামনা কৰিলোঁ, আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ, ধন্যবাদ।